নমস্কাৰ বন্ধুসকল, আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ অনলাইন আছাম ইউটিউব চেনেলটোলৈ। বন্ধুসকল, সমাগত বিধানসভা নিৰ্বাচনৰ দিন চমচাপি অহাৰ লগে লগে ৰাজনৈতিক দলসমূহ তৎপৰ হৈ পৰিছে। প্ৰায় নিশ্চিত কৰিছে তেওঁলোকৰ প্ৰাৰ্থী তালিকা, চূড়ান্ত হৈ পৰিছে তেওঁলোকৰ প্ৰাৰ্থী তালিকা। কংগ্ৰেছ, বিজেপি, aidew লগতে এজেপি আৰু ৰাইজৰ দল আৰু অসম জাতীয় পৰিষদে তেওঁলোকৰ প্ৰাৰ্থী তালিকা ইতিমধ্যে ঘোষণা কৰিছে। চূড়ান্ত হৈছে তেওঁলোকৰ প্ৰাৰ্থী তালিকা। কোন সমষ্টিত কোনসকল প্ৰাৰ্থীক থিয় কৰাব এই ভিডিঅ'টোত আপুনি জানিব পাৰিব। আপোনাৰ সমষ্টিৰ পৰা কোন দলৰ পৰা কোনে প্ৰাৰ্থিত্ব প্ৰদান কৰিছে সম্পূৰ্ণভাৱে এই ভিডিঅ'টোত জানিব পাৰিব। ভিডিঅ'টো আপোনালোকে চাই থাকিব। আৰু যদি আপুনি অনলাইন আছাম ইউটিউব চেনেলটোত আজি নতুনকৈ আহিছে তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে এই ভিডিঅ'টো লাইক নকৰিলে প্লিজ এতিয়া লাইক কৰিব, কাৰণ আপোনালোকৰ এটা লাইক আমাক ভিডিঅ' বনাবলৈ উৎসাহ যোগায়। তো বলক, আজি সমাগত বিধানসভা নিৰ্বাচনৰ দিন ঘোষণা কৰাৰ লগে লগে প্ৰত্যেকটো ৰাজনৈতিক দলে তেওঁলোকৰ প্ৰাৰ্থী তালিকা প্ৰায় চূড়ান্ত কৰিছে। কিছুমান ৰাজনৈতিক দলে তেওঁলোকৰ প্ৰাৰ্থী তালিকা ইতিমধ্যে ঘোষণা কৰিছে। কংগ্ৰেছ, aidew লগতে আঞ্চলিক যিবোৰ দল আছে, লগতে বিজেপি আৰু এজেপিৰ যি প্ৰাৰ্থী তালিকা আছে, সেই প্ৰাৰ্থী তালিকাত কোন কোন সমষ্টি আছে, লগতে তেওঁলোকৰ কোন কোন প্ৰাৰ্থী আছে, এই ভিডিঅ'টোত আপুনি সম্পূৰ্ণ সবিশেষ জানিব পাৰিব। এবাৰ ভিডিঅ'টো আপুনি সম্পূৰ্ণ শেষলৈ চাই থাকিব। দেখিবলৈ পাইছে প্ৰায় চূড়ান্ত অগপৰ প্ৰাৰ্থী তালিকা। দেওবাৰে আনুষ্ঠানিকভাৱে আঞ্চলিক দলটোৱে ঘোষণা কৰিব প্ৰাৰ্থী তালিকা। বন্ধুসকল, প্ৰায় চূড়ান্ত হোৱাৰ দিশে অসম গণ পৰিষদৰ প্ৰাৰ্থী তালিকা। শুকুৰবাৰে বিগ ব্ৰাদাৰ বিজেপিয়ে প্ৰাৰ্থী তালিকা চূড়ান্ত কৰাৰ পিছতে এতিয়া অগপেও প্ৰায় চূড়ান্ত কৰিছে তেওঁলোকৰ প্ৰাৰ্থী তালিকা। অহা দেওবাৰে আনুষ্ঠানিকভাৱে আঞ্চলিক দলটোৱে ঘোষণা কৰিব প্ৰাৰ্থী তালিকা। নিউজ 18ৰ হাতত অগপৰ সম্ভাৱ্য তালিকা। বন্ধুসকল, ভোগাঘাটৰ পৰা প্ৰতিনিধিত্ব কৰিব অতুল বৰা, লগতে কলিয়াবৰৰ পৰা কেশৱ মহন্ত, বঙাইগাঁৱৰ পৰা ফণীভূষণ চৌধুৰী, লগতে আমগুৰিৰ পৰা প্ৰদীপ হাজৰিকা, নৱৈছা জয়ন্ত খাৱন, তেজপুৰ বৃন্দাবন গোস্বামী, ছয়গাঁও ডক্টৰ কমলা কলিতা, সৰুক্ষেত্ৰী কল্পনা পাটোৱাৰী, বক জ্যোতি দাস, লগতে ৰহা বিষ্ণু দাস, লগতে উত্তৰ অভয়পুৰী ভূপেন ৰায়, মানকাছাৰ জাভেদ ইছলাম, পূব গোৱালপাৰা জ্যোতি দাস, দেৰগাঁও ভৱেন্দ্ৰনাথ ভৰালী, পশ্চিম গুৱাহাটী ৰমেন্দ্ৰ নাৰায়ণ কলিতা, চাবুৱা পোনাকন বৰুৱা, লগতে তিয়ক হৈছে শ্যামকানু। বন্ধুসকল, ভাৰতীয় জনতা পাৰ্টি তথা বিজেপিয়ে তেওঁলোকৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে। 70টা বিধানসভা সমষ্টিৰ প্ৰায় চূড়ান্ত প্ৰাৰ্থী তালিকা ঘোষণা কৰিলে বিজেপিয়ে। লগতে বৰহমপুৰ, লখিমপুৰ, কাৰি আনিলে অগপৰ হাতৰ পৰা ঘোষণা কৰা হ'ল বিজেপিৰ চূড়ান্ত প্ৰাৰ্থী তালিকা। বন্ধুসকল, অৱশেষত বিজেপিয়ে ঘোষণা কৰিলে 70টা বিধানসভা সমষ্টিৰ প্ৰায় চূড়ান্ত প্ৰাৰ্থী তালিকা। বিজেপিৰ ৰাষ্ট্ৰীয় কাৰ্যালয়ত ঘোষণা কৰা হয় প্ৰাৰ্থী তালিকা। বিজেপিৰ ৰাষ্ট্ৰীয় নেতাই সম্বোধন কৰা সংবাদমেলত উপস্থিত থাকে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল, ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আৰু অগপৰ সভাপতি অতুল বৰা। কোনে কোনে পালে বিজেপিৰ টিকট? বন্ধুসকল, মাজুলীৰ পৰা সৰ্বানন্দ সোণোৱাল, জালুকবাৰীৰ পৰা মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা, পাটাচাৰকুছিৰ পৰা ৰঞ্জিত দাস, লগতে ঢেকীয়াজুলিৰ পৰা অশোক সিংহল, লগতে বন্ধুসকল বৰচলাৰ পৰা গণেশ লিম্বু, চতিয়াৰ পৰা পদ্ম হাজৰিকা, বিহালীৰ পৰা ৰঞ্জিত দত্ত, গহপুৰৰ পৰা উৎপল বৰা, বটদ্ৰৰ পৰা আঙুল লতা, লগতে যোৰহাটৰ পৰা হিতেন্দ্ৰনাথ গোস্বামী, পুৰণি সমষ্টিৰ পৰা ৰমণী তাঁতী, লগতে শিৱসাগৰৰ পৰা সুৰবী ৰাজকৌৰী, ডিব্ৰুগড়ৰ পৰা প্ৰশান্ত ফুকন, দুলীয়াজনৰ পৰা তেৰজ গোৱালা, ৰাতাবাৰীৰ পৰা বিজয় মালাকাৰ, পাথাৰকান্দিৰ পৰা কৃষ্ণেন্দু পাল, উত্তৰপুৰৰ পৰা বিশ্বৰূপ ভট্টাচাৰ্য, লগতে কাটলিচেৰাৰ পৰা সুব্ৰত নাথ, চামগুৰিৰ পৰা অনিল শইকীয়া, সৰুপতৰৰ পৰা বিশ্বজিৎ ফুকন, গোলাঘাটৰ পৰা অজন্তা নেওগ, খুমটাইৰ পৰা মৃণাল শইকীয়া, লগতে তিতাপুৰৰ পৰা হেমন্ত কলিতা, লগতে নাজিৰৰ পৰা ময়ূৰ বৰগোহাঁই, সোণাৰীৰ পৰা ধৰ্মেশ্বৰ কোঁৱৰ, থাউৰাৰ পৰা কুশল দুৱৰী, বিপৰীয়াৰ পৰা অমিয় ভূঞা, লগতে বন্ধুসকল লখিমপুৰৰ পৰা মানৱ ডেকা, ঢকুৱাখানাৰ পৰা নৱকুমাৰ দলে, ধেমাজিৰ পৰা ৰণজ পেগু, জোনাইৰ পৰা ভুৱন পেগু, লগতে মৰাণৰ পৰা চক্ৰধৰ গগৈ, পৰা বিনোদ হাজৰিকা, টিংখঙৰ পৰা বিমল বৰা, লগতে নাহৰকটীয়াৰ পৰা তৰংগ গগৈ, ডিব্ৰুগড়ৰ পৰা সুৰেন ফুকন, মাৰ্গাৰিটাৰ পৰা ভাস্কৰ শৰ্মা, শদিয়াৰ পৰা বলিন চেতিয়া, ৰঙাপাৰাৰ পৰা কে তাঁতী, বিশ্বনাথৰ পৰা প্ৰমোদ বৰঠাকুৰ, ধিঙৰ পৰা সঞ্জীৱ বৰা, ৰূপহী হাটৰ পৰা নাছিৰ হুছেইন, লগতে বৰহমপুৰৰ পৰা জিতু গোস্বামী, চামগুৰিৰ পৰা অনিল শইকীয়া, লগতে বন্ধুসকল সৰুপতাৰ সমষ্টিৰ পৰা বিশ্বজিৎ ফুকন, মাহমৰা সমষ্টিৰ পৰা যোগেন মোহন, শিলচৰৰ পৰা দীপায়ন চক্ৰৱৰ্তী, সোণাইৰ পৰা আমিনুল হক লস্কৰ, দলাৰ পৰা পৰিমল শুক্লবৈদ্য, উদৰ বন্দৰ পৰা মিহিৰ কান্তি সোম, লখিমপুৰৰ পৰা কৌশিক ৰয়, লগতে কাটিগড়াৰ পৰা গৌতম ৰয়, ভোগাজনৰ পৰা নুমল মমিন, লগতে বন্ধুসকল ডিফুৰ পৰা বিদ্যা সিং ইংলেং, লগতে বৈঠা লাংচুৰ পৰা ৰূপ সিং তেৰাং, কমলপুৰৰ পৰা ইন্দ্ৰা কলিতা, লগতে ৰংগিয়াৰ পৰা ভৱেশ কলিতা, নলবাৰীৰ পৰা জয়ন্ত মল্ল বৰুৱা, পানীৰ পৰা বিশ্বজিৎ দৈমাৰী, লগতে কলাই ইতিমধ্যে ঘোষণা কৰা হোৱা নাই। মংগলদৈৰ পৰা গুৰুজ্যোতি দাস, মাজবাটৰ পৰা জিতু কিষাণ, লগতে জাগিৰোডৰ পৰা পীযুষ হাজৰিকা, বন্ধুসকল নগাঁৱৰ পৰা ৰূপক শৰ্মা, মৰিগাঁৱৰ পৰা বন্ধুসকল কংগ্ৰেছৰ যি সম্ভাৱ্য প্ৰাৰ্থী তালিকা আছে সেয়া ঘোষণা কৰা হৈছে। সম্ভাৱ্য প্ৰাৰ্থী তালিকাৰ ভিতৰত কোন কোন সমষ্টিৰ লগতে কোন কোন প্ৰাৰ্থী তালিকা আছে। এখনৰ পিছত আন এখন হোটেলত বহিছে মহাজোঁট বন্ধনৰ বিগ ব্ৰাদাৰ কংগ্ৰেছ দলে। বন্ধুসকল, এখনৰ পিছত আন এখন হোটেলত বহিছে মহাজোঁট বন্ধনৰ বিগ ব্ৰাদাৰ কংগ্ৰেছে প্ৰাৰ্থী তালিকা ঠিক কৰা আৰু মহাজোঁটৰ অংশীদাৰী দলৰ সৈতে আসনৰ বুজাবুজি কৰাক লৈ
হোটেলে বহিছে এখনৰ পিছত আন এখন বৈঠকত কংগ্ৰেছে প্ৰায় চূড়ান্ত কৰিছে প্ৰাৰ্থী তালিকা। নিউজ 18ৰ হাতত কংগ্ৰেছৰ সম্ভাৱ্য প্ৰাৰ্থী তালিকা। কোন সমষ্টিৰ পৰা আগবঢ়াব প্ৰাৰ্থীত্ব। বন্ধুসকল, গহপুৰ সমষ্টিৰ পৰা ৰিপুন বৰা নাইবা মনিকা বৰা ইয়াৰ মাজত এজনক প্ৰাৰ্থীত্ব দিয়া হ'ব। সমষ্টিৰ পৰা ৰাণা গোস্বামী, লগতে চামগুৰিৰ পৰা ৰকিবুল হুছেইন, লগতে মৰিয়নি সমষ্টিৰ পৰা ৰূপজ্যোতি কুৰ্মী, লগতে বন্ধুসকল উদাৰ বন্দৰ পৰা অজিত সিং, লগতে হাফলঙৰ পৰা নিৰ্মল লাংথাচা, লগতে নাজিৰৰ পৰা দেৱব্ৰত শইকীয়া, খুমটাইৰ পৰা বিস্মিতা গগৈ, আমগুৰিৰ পৰা অংকিতা দত্ত, বৰপেটা সমষ্টিৰ পৰা ছলমান খান নাইবা আব্দুৰ ৰহিম খানক প্ৰাৰ্থীত্ব দিয়া হ'ব। লগতে পাটাছাৰ কুচিৰ পৰা শান্তনু শৰ্মা নাইবা অৰুণিমা দাস, ভৱানীপুৰ সমষ্টিৰ পৰা তাইজুদ্দিন আহমেদ নাইবা ইছমাইল হুছেইনক প্ৰাৰ্থীত্ব দিব। সৰুক্ষেত্ৰী সমষ্টিৰ পৰা জাকিৰ হুছেইন সিকদাৰ, জনিয়া সমষ্টিৰ পৰা মাজিবুৰ ৰহমান নাইবা গুলাম আলী। বন্ধুসকল, সৰ্বক সমষ্টিৰ পৰা ধীৰাজ দেউৰী নাইবা ৰফিকুল ইছলাম, চেঙ্গা হুকুৰ আলী নাইবা আব্দুৰ ৰূপচান্দ ৰাজ, গোলাঘাট সমষ্টিৰ পৰা ব্ৰজেন হন্দিকৈ, লগতে জনাই সমষ্টিৰ পৰা সুশীল পেগু নাইবা হেমহৰি পেগু, লগতে ধেমাজি সমষ্টিৰ পৰা বাবুল সোণোৱাল নাইবা হৈলেন সোণোৱাল, ঢকুৱাখানাৰ পৰা ভৰত নৰ নাইবা কালিদাস কামান, লগতে লখিমপুৰ সমষ্টিৰ পৰা গণ বুঢ়াগোহাঁই নাইবা জয়প্ৰকাশ দাস, বিপৰীয়াৰ পৰা ভূপেন বৰা, চাবু সমষ্টিৰ পৰা অজয় ফুকন নাইবা প্ৰণৱ বৰুৱা, লাহোল সমষ্টিৰ পৰা পৃথ্বী মাঝি নাইবা মনোজ ধানোৱাৰ, ডিব্ৰুগড় সমষ্টিৰ পৰা ৰঞ্জিত বৰুৱা নাইবা নীল নেত্ৰ নেওগ, নাইবা দুলিয়াজান সমষ্টিৰ পৰা বাঞ্চিলাল চাহু নাইবা ধ্ৰুৱ গগৈ, নাহৰ কটীয়াৰ পৰা প্ৰণতি ফুকন, সমষ্টিৰ পৰা বিপুল গগৈ নাইবা এটোৱা মুণ্ডা, লগতে মৰাণ সমষ্টিৰ পৰা পেঞ্জল ঘাটোৱাৰ, লগতে শদিয়াৰ পৰা বিৰিঞ্জি নেওগ নাইবা ৰজত গোহাঁই, টুমডুমা সমষ্টিৰ পৰা দুৰ্গা ভূমিজ নাইবা ৰূপেশ গোৱালা, তিনিচুকীয়া সমষ্টিৰ পৰা ৰাজু চাহু নাইবা জয়ন্ত কলিতা, বন্ধুসকল ডিগবৈ সমষ্টিৰ পৰা গৌতম ধানোৱাৰ নাইবা গীতাঞ্জলি সোণোৱাল, লগতে মাৰ্কেটে সমষ্টিৰ পৰা ৰুবুল গগৈ নাইবা নতুন আঞ্চলিক ৰাজনৈতিক দল অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে। প্ৰথমখন প্ৰাৰ্থী তালিকাত তেওঁলোকে ঘোষণা কৰিছে দুলিয়াজানৰ পৰা যুঁজিব লুৰিণজ্যোতি গগৈয়ে ঘোষণা কৰিলে এজেপিৰ প্ৰাৰ্থী তালিকা। বন্ধুসকল, আজিৰ দিনটোত ঘোষণা কৰা হ'ল আঞ্চলিক দল অসম জাতীয় পৰিষদৰ প্ৰথমখন প্ৰাৰ্থী তালিকা। শুকুৰবাৰে নিশা সংবাদমেল সম্বোধন কৰি 18টা সমষ্টিৰ বিধানসভা সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰে অসম জাতীয় পৰিষদৰ নেতৃত্বই। অসম জাতীয় পৰিষদৰ হৈ সভাপতি লুৰিণজ্যোতি গগৈয়ে এইবাৰ প্ৰতিদ্বন্দ্বিতা আগবঢ়াব। দুলিয়াজান বিধানসভা সমষ্টিৰ পৰা অসম জাতীয় পৰিষদৰ প্ৰাৰ্থী তালিকা হৈছে অকল ঢেকিয়াজুলিৰ পৰা সত্যংগ চাচনি, লগতে ৰঙাপাৰাৰ পৰা অজয় তাঁতী, ধিং সমষ্টিৰ পৰা আনজাৰ হুছেইন, লগতে বটদ্ৰৱাৰ পৰা অৰূপ কুমাৰ শইকীয়া, সৰুপথাৰ সমষ্টিৰ পৰা ৰাজু ফুকন, খুমটাইৰ পৰা পৱন শইকীয়া, দেৰগাঁও সমষ্টিৰ পৰা আনন্দ চন্দ্ৰ দাস, নাজিৰৰ পৰা ৰিবুলয়া গগৈ, লগতে থাউৰাৰ পৰা দীপেন তাঁতী, লগতে বিপৰীয়া সমষ্টিৰ পৰা অচ্যুত তাঁতী, লগতে বন্ধুসকল ঢকুৱাখানাৰ পৰা সত্যজিৎ ড্ৰেগন, ধেমাজি সমষ্টিৰ পৰা চিত্ৰৰঞ্জন বসুমতাৰী, লগতে ডিব্ৰুগড় সমষ্টিৰ পৰা অজিত বৰগোহাঁই, লগতে দুলিয়াজান সমষ্টিৰ পৰা লুৰিণজ্যোতি গগৈ, মৰিয়নি সমষ্টিৰ পৰা ৰাজীৱ কুমাৰ হাজৰিকা, তিনিচুকীয়া সমষ্টিৰ পৰা শামছেৰ সিং, মাৰ্ঘেৰিটা সমষ্টিৰ পৰা সঞ্জয় কুমাৰ দেৱ, লগতে শদিয়াৰ পৰা 18টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব ৰাইজৰ দলে। আজি প্ৰাৰ্থী তালিকা ঘোষণা কৰাৰ সম্ভাৱনা ৰাইজৰ দলৰ। প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ প্ৰতিটো সমষ্টিত প্ৰতিদ্বন্দ্বিতা নকৰে মুঠ 18টা সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব ৰাইজৰ দলে। প্ৰথম পৰ্যায়ত 12টা আৰু দ্বিতীয় পৰ্যায়ত 6টা সমষ্টিত কৰিব প্ৰতিদ্বন্দ্বিতা। পৰৱৰ্তী সময়ত প্ৰাৰ্থীৰ নাম আৰু সমষ্টি ঘোষণা কৰা হ'ব। এই সংবাদমেল যোগে এই ঘোষণা কৰে কংগ্ৰেছ মাজতে 21টা সমষ্টি এৰি দিলে মিত্ৰ AIUDF-ক। কি সমষ্টি এৰি দিলে AIUDF-ক? বন্ধুসকল, কংগ্ৰেছ মাজতে আজি মিত্ৰ দল AIUDF-ক দিয়া সমষ্টিৰ সংখ্যা ঘোষণা কৰে। সেই মৰ্মে মহাজোঁটৰ অন্যতম সহযোগী হ'ল AIUDF-এ 21খন আসনত প্ৰাৰ্থীত্ব দিব। বন্ধুসকল, একেদৰে 3খন আসনত কংগ্ৰেছে AIUDF-ৰ সৈতে বন্ধুত্বমূলক প্ৰতিদ্বন্দ্বিতা কৰিব। AIUDF-ক এৰি দিয়া সমষ্টি কেইটা হৈছে ক্ৰমে যমুনামুখ, বিলাসীপাৰা পশ্চিম, বিলাসীপাৰা, লগতে বিলাসীপাৰা পূব, মানকাছাৰ, সোণাই, ধুবুৰী, জনিয়া, সৰুক্ষেত্ৰী, অভাৰপুৰী দক্ষিণ, ভৱানীপুৰ, ধিং, দলগাঁও, নাওবৈচা, কাটলিচেৰা, গোৱালপাৰা পশ্চিম, জলেশ্বৰ, গৌৰীপুৰ দক্ষিণ, কৰিমগঞ্জ, লগতে বদৰপুৰ, আলগাপুৰ, হাইলাকান্দি।